সোণোৱাল কছাৰী স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্যক শীঘ্ৰে অপসাৰণ কৰি গ্ৰেপ্তাৰৰ দাবীত মৰাণত ডিব্ৰুগড় জিলা সোণোৱাল কছাৰী ছাত্ৰ সন্থাৰ অলিয়ে গলিয়ে পোষ্টাৰ লগাই প্ৰতিবাদ। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে শূন্য সহনশীলতা তথা দুৰ্নীতিমুক্ত কথা কৈ থকাৰ সময়তে সোণোৱাল কছাৰী জনগোষ্ঠীটোৰ উন্নয়নৰ বাবে গঠিত স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য দীপুৰঞ্জন মাৰ্কাৰীৰ নেতৃত্বাধীন পৰিষদৰ বিৰুদ্ধে দুৰ্নীতিৰ অভিযোগ আনিছে সোণোৱাল কছাৰী ছাত্ৰ সন্থাই। দুৰ্নীতিৰ মহানায়ক আখ্যা দি আজি মৰাণত ডিব্ৰুগড় জিলা সোণোৱাল কছাৰী ছাত্ৰ সন্থাই সোণোৱাল কছাৰী স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্যক শীঘ্ৰে অপসাৰণ কৰি গ্ৰেপ্তাৰৰ দাবীত মৰাণত অলিয়ে গলিয়ে পোষ্টাৰ লগাৰ প্ৰতিবাদ সাব্যস্ত কৰে। প্ৰতিবাদী কাৰ্যসূচীত সদৌ অসম সোণোৱাল কছাৰী ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক বুধিন সোণোৱালে কয় যে পৰিষদৰ দুৰ্নীতিৰ সন্দৰ্ভত মুখ্যমন্ত্ৰীয়ে গুৰুত্ব প্ৰদান কৰা নাই। অতি শীঘ্ৰে পৰিষদৰ দুৰ্নীতি CBI তদন্তৰ দাবী কৰিছে নেতাগৰাকীয়ে। আমি সদৌ অসম সোণোৱাল কছাৰী ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সমিতি আহ্বান মৰ্মে আজি ডিব্ৰুগড় জিলা সমিতি উদ্যোগত মৰাণ আঞ্চলিক আৰু খোৱাং আঞ্চলিক সহযোগত আজি আমি মৰাণত সদৌ অসম সোণোৱাল কছাৰী ছাত্ৰ সন্থাই এক প্ৰতিবাদী কাৰ্যসূচী আমি হাতত লৈছোঁ। সোণোৱাল কছাৰী স্বায়ত্তশাসিত পৰিষদত বিভিন্ন দুৰ্নীতি সম্পৰ্কত আজি এই দুৰ্নীতি সম্পৰ্কত অসম চৰকাৰক আমি বাৰে বাৰে দাবী জনাই আহিছিলোঁ যে সোণোৱাল কছাৰী স্বায়ত্তশাসিত পৰিষদত হৈ থকা দুৰ্নীতিসমূহৰ ওপৰত অতি শীঘ্ৰে এক CBI তদন্ত কৰিবৰ কাৰণে। কিন্তু অসম চৰকাৰে আজিলৈকে এই ক্ষেত্ৰত একো কাৰ্যসূচী মানে পদক্ষেপ নোলোৱাৰ কাৰণে আজি আমি এই ধৰণৰ পোষ্টাৰিং কাৰ্যসূচীৰ জৰিয়তে অসমৰ ৰাইজক আৰু চৰকাৰক আমি আকৰ্ষণ কৰিবৰ কাৰণে এই পোষ্টাৰিং কাৰ্যসূচী আমি হাতত ল'বলৈ বাধ্য হৈছোঁ। আৰু সোণোৱাল কছাৰী অট'নমাছ কাউঞ্চিলত 2016-17 বৰ্ষৰ পৰাই এক মানে দুৰ্নীতি হৈ আছে যে কাউঞ্চিল মানে টিংপাতৰ কেলেংকাৰীৰ উপৰিও সোণোৱাল কছাৰী অট'নমাছ কাউঞ্চিলৰ সোণোৱাল কছাৰী শিক্ষিত নিবনুৱা যুৱক যুৱতীসকলক আত্মসংস্থাপনৰ কাৰণে যি এক চন্দনপুলিৰ প্ৰতি আকৰ্ষণ বা খেতি কৰিবৰ কাৰণে যি কাৰ্যসূচী হাতত লৈছিল সোণোৱাল কছাৰী স্বায়ত্তশাসিত পৰিষদে, কিন্তু আজিলৈকে এটাও সোণোৱাল কছাৰী অধিকৃত অঞ্চল আমি চন্দনপুলি দেখিবলৈ আমি নেপালোঁ। এইটো এটা ৰহস্য কাৰণ। আৰু সোণোৱাল কছাৰী স্বায়ত্তশাসিত পৰিষদে বিগত দিনত কেইবালাখ কোটি টকা প্ৰায় অৰ্ধলাখ মানে টকাৰ সোণোৱাল কছাৰী জনগোষ্ঠীৰ সঠিক ভোটাৰ লিষ্ট ৰেডি কৰিবৰ কাৰণে বা সঠিক জনসংখ্যাৰ মানে ভোটাৰ লিষ্ট ৰেডি কৰিবৰ কাৰণে তেওঁলোকে PL কাৰ্যসূচী হাতত লৈছিল। কিন্তু আজিলৈকে তেওঁলোকে এই যি PL কাৰ্যসূচী লাখ লাখ টকা খৰচ কৰিও কিন্তু অসম চৰকাৰৰ ওচৰত তেওঁলোকে ছাবমিট কৰিবলৈ সক্ষম নহ'ল। এইটো ক্ষেত্ৰত আমি অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক আমি সাদৰে আহ্বান জনাইছোঁ যে আপুনি জিঅ' টলাৰেণ্টৰ কথা কয়, কিন্তু আজিলৈকে আপুনি সোণোৱাল কছাৰী স্বায়ত্তশাসিত পৰিষদত মুখ্য কাৰ্যবাহী সদস্য দীপুৰঞ্জন মাৰ্কাৰী আজিলৈকে নাকি লগাবলৈ সক্ষম নহ'ল। এনেকুৱা এটা কি ৰহস্য কাৰণত আজিলৈকে আপুনি দীপুৰঞ্জন মাৰ্কাৰীক সোণোৱাল কছাৰী স্বায়ত্তশাসিত পৰিষদৰ দুৰ্নীতিসমূহৰ ওপৰত আপুনি আজি চকু মুদা কুলি হৈ আছে? এই ক্ষেত্ৰত আমি সদৌ অসম সোণোৱাল কছাৰী তদন্তই তীব্ৰভাৱে গৰিহণা দিছোঁ আৰু আপোনাক আমি আহ্বান জনাইছোঁ যে অতি শীঘ্ৰে সোণোৱাল কছাৰী স্বায়ত্তশাসিত পৰিষদৰ এক তদন্ত কৰি সোণোৱাল কছাৰী ৰাইজক এক ন্যায় প্ৰদান কৰিবৰ কাৰণে আমি আহ্বান জনাইছোঁ।